हेलो एवरीवन, वेलकम बैक टू माय चैनल रूपांकर सर। आज भिडियो आम कईबिध मान चराइर इंगराजी और हिंदी नाम विषय आलोचना करम। प्रथम विध चराइ हैछे कुली, जाक इंगराजीत कुकु और हिंदीत कोयल बुली कोवा हय। इयार पिछर विध हैछे बादुली, जाक इंगराजीत बेट और हिंदीत चमगादर बुली कोवा हय। इयार पिछर विध हैछे काटरुका बा बाहयटुका, जाक इंगराजीत उडपेकार আৰু হিন্দীত কঠফৰুৱা বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে মোৰা, যাক ইংৰাজীত পিকক আৰু হিন্দীত মোৰ বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে ময়ূৰী, যাক ইংৰাজীত পিহেন আৰু হিন্দীত মোৰনী বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে বতা চৰাই, যাক ইংৰাজীত কোৱেল আৰু হিন্দীত বতেৰ বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে চিলনী, যাক ইংৰাজীত কাইট আৰু হিন্দীত চিল বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে শগুন, যাক ইংৰাজীত ভালচাৰ আৰু হিন্দীত গীত বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে ঘনচিৰিকা, যাক ইংৰাজীত স্পেৰো আৰু হিন্দীত গৰেয়া চিৰিয়া বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে মাছৰোকা, যাক ইংৰাজীত কিংফিচাৰ আৰু হিন্দীত ৰামচিৰিয়া বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে ভাটো, যাক ইংৰাজীত পেৰট আৰু হিন্দীত তোতা বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে শেন, যাক ইংৰাজীত হক বা ফলকন আৰু হিন্দীত বাজ বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে কাউৰী, যাক ইংৰাজীত ক্ৰো আৰু হিন্দীত কৌৱা বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে মাইকী হাঁহ, যাক ইংৰাজীত ডাক আৰু হিন্দীত মাদা বাত্তাখ বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে মতা হাঁহ, যাক ইংৰাজীত ড্ৰেক আৰু হিন্দীত নাৰ বাত্তাখ বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে পাৰ, যাক ইংৰাজীত পিজন আৰু হিন্দীত কবুতৰ বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে ঈগল, যাক ইংৰাজীত ঈগল আৰু হিন্দীত গৰুড় বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে ফেঁচা, যাক ইংৰাজীত আউল আৰু হিন্দীত উল্লু বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে মাইকী কুকুৰা, যাক ইংৰাজীত হেন আৰু হিন্দীত মুৰ্গী বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে মতা কুকুৰা, যাক ইংৰাজীত কক আৰু হিন্দীত মুৰ্গা বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে ৰাজহাঁহ, যাক ইংৰাজীত শ্বন আৰু হিন্দীত হান্স বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে খাৰেং, যাক ইংৰাজীত ক্ৰেন আৰু হিন্দীত চাৰাজ বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে উৎপক্ষী, যাক ইংৰাজীত অষ্ট্ৰিচ বা এমিউ আৰু হিন্দীত চতুৰ্মুৰ্গ বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে পেংগুইন, যাক ইংৰাজীত পেংগুইন আৰু হিন্দীতো পেংগুইন বুলিয়ে কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে কপৌ চৰাই, যাক ইংৰাজীত ডভ আৰু হিন্দীত ফাট্টা বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে টুকুৰা চৰাই, যাক ইংৰাজীত ৱেভাৰ বাৰ্ড আৰু হিন্দীত বায়া বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে বগলী, যাক ইংৰাজীত হেৰন বা ইগ্ৰেট বা ৱেডাৰ বুলি কোৱা হয় আৰু ইয়াক হিন্দীত বগুলা বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে শালিকা, যাক ইংৰাজীত কমন মাইনা আৰু হিন্দীত মেনা বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে ধনেশ পক্ষী, যাক ইংৰাজীত হৰ্ণবিল আৰু হিন্দীত ধনেশ পক্ষী বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে ডাউক চৰাই, যাক ইংৰাজীত হোৱাইট ব্ৰেষ্টেড ৱাটাৰ হেন আৰু হিন্দীত জলমুৰ্গী বা ডাউক বুলি কোৱা হয়। ইয়াৰ পিছৰ বিধ হৈছে কণামুচৰি, যাক ইংৰাজীত পেডি বাৰ্ড বা ইণ্ডিয়ান পণ্ড হেৰন আৰু হিন্দীত ভাৰতীয় তালবাক বা ভাৰতীয় তালাব বগুলা বুলি কোৱা হয়। আজিলৈ ইমানেই। এনেধৰণৰ ভিডিঅ' চাই থাকিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আমাৰ প্ৰত্যেকটো ভিডিঅ'ৰ ন'টিফিকেশ্যন সৰ্বপ্ৰথমে আপোনালোকৰ ওচৰ পাই যায়। ধন্যবাদ।